যদিহে আপুনি অনলাইন অথবা অফলাইনৰ মাধ্যমত চৰকাৰী টয়লেটৰ বাবে আবেদন কৰিছিল তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ কাৰণে এখন লিষ্ট ওলাইছে যদিহে আপোনালোকৰ এইখন লিষ্টত নাম থাকে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে লাভ কৰিব পাৰিব বাৰ হেজাৰকৈ টকা তেনেক্ষেত্ৰত বলক আপোনালোকে লিষ্টটো কেনেকৈ চাব আপোনালোকৰ সুবিধাৰ্থে এইখন পেজৰ ডেছক্ৰিপশ্যন বক্সত দি থাকিম সেইখন লিংকত ক্লিক কৰি দিলে আপোনালোকে এইখন পেজত আহিব পাৰিব এইখন পেজত অহাৰ পিছত তলতে স্কুল অন কৰিব স্কুল অন কৰাৰ পিছত একবাৰ তলত আহি যাব অপচন দেখা পাইছে ইয়াতে দেখুৱাব স্বচ্ছ ভাৰত মিছন আপোনালোকে ইয়াতে ক্লিক কৰি দিব দি দিয়াৰ লগে লগে অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত আপোনালোকৰ ওচৰত এখন লিষ্ট প্ৰকাশ পাব জাষ্ট এনেকুৱাকৈ এতিয়া বোলে তলতে আহিব তলত একেবাৰে তলতে আহি দেখুৱাব ইয়াৰ পৰা আপোনালোকৰ যিখন ষ্টেট ইয়াৰ পৰা আপোনালোকৰ ষ্টেটটো যিহেতু মোৰ আচাম সেই মই ইয়াতে আছামত ক্লিক কৰি দিম আপোনালোকে ইয়াতে দেখা পাইছে আছামত কিমানটা টয়লেট ইয়াতে চেংচন হৈছে এতিয়া বোলো তলত আহি দেখুৱাব ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্ট আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট সেইখন ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি লৈ ল'ব দেখুৱাব যিখন ডিষ্ট্ৰিক্ট আপোনালোকৰ ডিষ্ট্ৰিক্টত কিমানটা টয়লেট ইয়াতে চেংচন হৈছে সম্পূৰ্ণকৈ কিন্তু ইয়াতে চাব পাইছে এতিয়া ইয়াৰ পৰা যিখন আপোনালোকৰ ব্লক আপোনালোকৰ ব্লকত ক্লিক কৰি দিব আপোনালোকৰ যেতিয়া ব্লকত চাব পাৰিব কিমানটাকৈ চেংচন হৈছে আপোনাৰ যিকেইটা এপ্লাই কৰিছে সম্পূৰ্ণ কিন্তু ইয়াতে ছাকচেছ হৈ গৈছোঁ সম্পূৰ্ণকৈ কিন্তু ইয়াতে চাব পাইছে আপোনালোকে এতিয়া আপোনালোকৰ তলতে স্কুল আনকি দেখুৱাব ইয়াত মোৰ ফটোগ্ৰাফ্ছ কিমানজনে আপলোড কৰিছে আৰু কিমানজনে কিমানখিনি কাম হৈছে সম্পূৰ্ণকৈ কিন্তু তাতেই চৈ যাব এতিয়া দেখুৱাব ইয়াত আপোনালোকৰ ওচৰত লিষ্টটো কিন্তু এনেকুৱাকৈ আহি যাব এতিয়া আপোনালোকৰ যিখন পঞ্চায়ত আপোনাৰ পঞ্চায়তত কিমানটা টয়লেট ইয়াতে চেংচন হৈছে সেইটো কিন্তু আপোনালোকে ইয়াতে চাব পাইছে ইয়াতে কিমানটা কমপ্লিট হৈছে সম্পূৰ্ণখিনি কিন্তু ইয়াতে দেখুৱাব ন' অফ দ্য আপলোডেড ফটোগ্ৰাফ ইয়াতে কিমানজনে ইয়াত ফটোখন আপলোড কৰা নাই সেয়ে কিন্তু ইয়াতে চৈছে ডেয়াৰ বিয় তেন্তে বলক আপোনালোকে সম্পূৰ্ণকৈ লিষ্টটো কেনেকৈ চাব আপোনালোকৰ এইখন লিষ্টত নেম আছে নে নাই সেইখন চোৱাৰ কাৰণে আপোনালোকে কেনেকৈ চাব আজি আপোনালোকক দেখাই দি আছোঁ সম্পূৰ্ণকৈ জাষ্ট আপোনালোকে ইয়াৰ মাধ্যমত চাব পাৰিব আপোনালোকৰ কিমানটা চেংচন হৈছে আপোনালোকৰ পঞ্চায়তৰ মাধ্যমত চ' সম্পূৰ্ণ চৰকাৰে আপোনালোকে প্ৰথমতে এইখন পেজৰ পৰা বেগ আহি যাব বেগ আহি চৰকাৰে দেখুৱাব ইয়াতে হোম সম্বটমত ক্লিক কৰি দিব যেতিয়া আপোনালোকে সম বটমত ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ লগে লগে অলপ ৱেইট কৰিব সম বটমত ক্লিক কৰি দি দিয়াৰ লগে লগে দেখুৱাব আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ আহি যাব এতিয়া বোলো সম্পূৰ্ণ লিষ্টৰ চৰকাৰে দেখুৱাব ইয়াতে স্বচ্ছ ভাৰত মিছন আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দি দিয়াৰ লগে লগে অলপ ৱেইট কৰিব ৱেইট কৰাৰ পিছত দেখাব পেজখন আপোনালোকৰ ওচৰত অলপ ল'ৰিং লৈ আছে ইয়াতে বোলো তহঁতে দেখাব ইয়াতে আপোনালোকৰ যিখন ষ্টেট ইয়াৰ পৰা আপোনালোকৰ ষ্টেটটো ইয়াৰ পৰা চিলেক্ট কৰি লৈ ল'ব লৈ লোৱাৰ পিছত দেখাব অলপমান ল'ডিং ল'ব ল'ডিং লোৱাৰ পিছত তল দেখাব ইয়াত যিখন ডিষ্ট্ৰিক্ট সেইখন ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি লৈ ল'ব আপোনালোকে যিখন আপোনালোকে চিলেক্ট কৰি লৈ ল'ব লৈ লোৱাৰ পিছত অলপমান ওৱেট কৰিব ওৱেট কৰাৰ পিছত দেখাব ইয়াত ইয়াৰ পৰা আপোনালোকে যিখন ব্লক ব্লকটো আপোনালোকে চিলেক্ট কৰি লৈ ল'ব লৈ লোৱাৰ পিছত দেখাব ইয়াত আপোনালোকৰ ভিউ ৰিপৰ্ট ভিউ ৰিউ ৰিপৰ্টত ক্লিক কৰি দি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব এতিয়া আপোনালোকে দেখুৱাব সম্পূৰ্ণকৈ লিষ্টটো আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি গৈছে ইয়াত আপোনালোকৰ তলত স্কুল অন কৰিব স্কুল অন কৰাৰ পিছত দেখুৱাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যোৱাৰ পিছত ইয়াৰ পৰা আপোনালোকৰ যিখন পঞ্চায়ত আপোনালোকৰ পঞ্চায়তত দেখা পাব ইয়াতে এঘাৰ নম্বৰত থৈ গৈছে মোৰ পঞ্চায়তটো আপোনালোকৰ যিখন পঞ্চায়ত পঞ্চায়ত অনুযায়ী আপোনালোকে একেবাৰে তলত আহি যাব তলত আহি যোৱাৰ পিছত প্ৰথমতে আপোনালোকে দেখা পাব ইয়াত আপোনালোকৰ ৰিপৰ্টেড বাই নেম ইয়াতে কিন্তু নেম সহকাৰ চাব পাৰিব তাৰপিছত দেখুৱাব ইয়াতে ৰিপৰ্টেড বাই নেম তাৰ পিছত ইয়াতে ৰিপৰ্টেড বাই ইয়াতে কিন্তু সম্পূৰ্ণ ইয়াতো দিয়া আছে সেয়েহে আপোনালোকৰ ইয়াতে আহি যাব আহি যোৱাৰ পিছত দেখাব ইয়াত দুই হাজাৰ একৈশ বাই বাইছ সেয়ে আপুনি ইয়াতে আহি যাব ইয়াতে আহি একেবাৰে তলত আহি যাব তলত আহি যোৱাৰ পিছত দেখিব ইয়াতে কিন্তু এটাও চেংচন হোৱা নাই হে ইয়াত চাব দুহেজাৰ বাইছত কিন্তু এটা চেংচন হোৱা নাই এতিয়া আপোনালোকে তলত আহি দেখুৱাব ইয়াত আপোনালোকৰ এইচ এছ কভাৰীত ইন এল ও ভি তাৰ পিছত দেখাব টোটেল এইচ এছ কভাৰীত ইয়াতে কিন্তু সম্পূৰ্ণকৈ এনেকুৱাকৈ থাকিব তাৰ পিছত দেখিব যে আই এইচ এছ এল ইয়াতে কিমান পাৰ্চেণ্ট সম্পূৰ্ণ হৈছে সম্পূৰ্ণখিনি কিন্তু ইয়াতে দেখা পাব তাৰ পিছত যদি আপোনালোকে ইয়াতে থাকে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে দেখা পাব ইয়াত আপোনাৰ এনেকুৱাকৈ গ্ৰীণ কালাৰ হৈ আহিব চাব ইয়াতে থ্ৰী নাইণ্টি ছিক্স আপোনালোকে এনেকুৱাকৈ আহি যাব জাষ্ট আপুনি ক্লিক কৰি দিব ডেয়াৰ ভিছ যদি আপোনালোকে আবেদন কৰা নাই তেনেক্ষেত্ৰত কিন্তু আপোনালোকে নতুনকৈ তলটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু কেনেকৈ আবেদন কৰিব তাৰ কাৰণে আপোনালোকৰ সুবিধাতে ডেছক্ৰিপশ্যন বক্সত লিংক দি থ'ম সেইখন ভিডিঅ' চাই আপোনালোকে অতি সোনকালে তলটোৰ বাবে আবেদন কৰিব পাৰিব আৰু আবেদনৰ পিছত কিন্তু আপোনালোকৰ লিষ্টত নাম আহি যাব ডেৰ ভিউৰ্ছ আগত আপোনালোকৰ বুজি পাইছে যদি আপোনাৰ তেনেক্ষেত্ৰত আপোনাৰ বন্ধু বুদ্ধত বেছ বেছিকৈ শ্বেয়াৰ কৰি দিব